Hello everyone, welcome to my channel Happy Life with Korobi. আজি আপোনালোকৰ বাবে আকৌ এটা নতুন ৰেচিপি লৈ আহিছো এটো হৈছে পনীৰৰ ৰেচিপি আৰু আপোনালোকক মই বহুত ধন্যবাদ দিব বিচাৰিছো কাৰণ ভিডিও বিলাক আকৌ পুনৰ আৰম্ভ কৰিবলৈ কৰিছো আৰু আপোনালোকে সেইদৰে ভিডিও বিলাক চাইছে মৰম দিছে তাৰ বাবে আপোনালোকক বহুত পিছতো কিদৰে কোমল হৈ থাকে তাৰে এটা ধুনিয়া টিপস দিম আপোনালোকে ভিডিওটো চাই থাকক আপোনালোকে আজি এই পনীৰৰ ৰেচিপিটো চাই নিশ্চয় ভাল পাব তেতিয়াহলে বলো ভিডিওটো আৰম্ভ এতিয়া মই এইখিনি গ্ৰাইন্ড কৰি লম পিয়াজ লৈছো ডাঙৰ সাইজৰ এটা বিলাহী লৈছো এটা ডাঙৰ আৰু এটা সৰু আৰু কাঠবাদাম দুটুকুৰা লৈছো আৰু এফালে নহৰু প্ৰায় 10-12 ফুটামান হ'ব আৰু আদা এটুকুৰ লৈছো আৰু আপোনালোকে ইয়াত জলকীয়াও এড কৰিব পাৰে পনীৰ কিডখ মই নরমাল পানী লৈছো বেছি গৰমও নলব বেছি ঠাণ্ডা পানীও নলব নরমাল পানীত পনীৰ কিডখ কিছু সময়ৰ বাবে তিয়াই ৰাখিব লাগে মই ইয়াত এড কৰিম এটো দেখিছেনে অকনমান ওপৰলে উঠাই দিও আমাৰ গ্ৰেভিটো আৰু খুব ডাঠ হ'ব আৰু ভালকৈ এতিয়া মই এইখিনি পেষ্টটো বনাই লম আৰু এতিয়া আপোনালোকক যেহেতু মই দেখাইছিলো যে মই পনীৰৰ আঞ্জাখনত অকনমান 1 চামুচ প্ৰটিন পাউডাৰ দিছো প্ৰটিন পাউডাৰ এই কাৰণে দিছো কিয়নো আমাক প্ৰটিন দেহত প্ৰটিনটো অতি প্ৰয়োজনীয় চলি ধুনিয়া ৰাখিব এই প্ৰটিন পাউডাৰটো দালি সবজি কিবা বনালে মই প্ৰটিন পাউডাৰটো এড কৰো আৰু আমাৰ লগতে প্ৰাণচুকু অলপকৈ তাক খুৱাই থাকো যেহেতু আমাৰ বাবে প্ৰটিন পাউডাৰটো অতি প্ৰয়োজনীয় আৰু এইটো প্ৰটিন পাউডাৰ হৈছে এমৱে নিউট্ৰিলাইট প্ৰটিন পাউডাৰ টেষ্ট কৰি লৈছো আৰু নিমখ মই জুখমতে দি দিছো কাৰণ এখন তেলতে এখন কেৰাহীতে যেহেতু মই পনীৰ ফ্ৰাই কৰিছিলো তাতে নিমখ থাকিয়ে যায় মানে কেতিয়াবা হেতু কাৰণে মই একেবাৰে হেখতে দিও আজিকালি আৰু এই আপোনালোকে দেখিছে পনীৰ গ্ৰেভি ঘৰুৱাইছে অলপ খাই চাওঁ অকণমান পনীৰ লৈ লৈছোঁ আৰু এপিচ পনীৰ লৈ লৈছোঁ